পশ্চিমবঙ্গৰ হাওড়া ৰেল ষ্টেচনৰ উদ্ধাৰ ময়ৰাবাৰীৰ যুৱকৰ মৃতদেহ পৰিকল্পিত হত্যাৰ অভিযোগ পৰিয়ালৰ লোকৰ মৰিগাঁও জিলাৰ ময়ৰাবাৰী আৰক্ষী থানাৰ অন্তৰ্গত দুৰাবান্ধি গাঁৱৰ এজন যুৱকৰ মৃত্যুৱে সমগ্ৰ ময়ৰাবাৰীতে এক তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। দুৰ্ভাগ্যজনকভাৱে মৃত্যু হোৱা লোকজনৰ নাম আকবৰালী। জানিব পৰা মতে দুবছৰ পূৰ্বে আকবৰালী কৰ্মসূত্ৰে আছিল কৰ্ণাটকত আৰু কৰ্ণাটকত থকা সময়ত আকবৰালীৰ ফুলকমলীয়া সন্তানক ধৰ্ষণ কৰা বুলি কৰ্ণাটকৰ মাংগালুৰত ৰুজু কৰা হৈছিল পক্সো সংক্ৰান্তীয় এটা গোচৰৰ গোচৰীয়া আছিল মৃত আকবৰালী। আনহাতে আকবৰালী গোচৰটো উঠাই ল'বলৈ বিগত তিনিমাহে হেঁচা প্ৰয়োগ কৰি আহিছিল ময়ৰাবাৰীৰ এজন দুৰ্ধৰ্ষ অপৰাধী ছাইদুৰ ৰহমান ওৰফে সাগৰে। অৱশেষত এসপ্তাহ আগতে মৃত আকবৰালীৰ লগতে পত্নী আৰু কণমানি শিশুসহ কুখ্যাত সাগৰৰ লগতে ওসমান আলী নামৰ আন এজন লোক ৰাওনা হৈছিল কৰ্ণাটকলৈ। পত্নীয়ে কৰ্ণাটকত সাক্ষ্যদান কৰাৰ পিছৰে পৰা নিৰুদ্দেশ হৈ আছিল মৃত আকবৰালী। মৃতকৰ পত্নীৰ ভাষ্য অনুসৰি সাক্ষ্যদান কৰাই মৃত আকবৰালীক লৈ চাহ খাবলৈ ওলাই গৈছিল দুৰ্ধৰ্ষী অপৰাধী সাগৰ। আনহাতে কেইবাদিনো ধৰি আকবৰালীৰ কোনো সুসূত্ৰ নোপোৱাত পত্নী আৰু কন্যা সন্তানক লৈ উৰাজাহাজেৰে উভতি আহে ওসমান আলী। অৱশেষত আকবৰ আলীৰ মৃতদেহ ৰহস্যজনকভাৱে উদ্ধাৰ কৰা হয় পশ্চিমবংগৰ হাওড়া ৰেল ষ্টেচনত। মৃত লোকজনৰ পত্নীয়ে জনোৱা অনুসৰি এয়া এক পৰিকল্পিত হত্যাকাণ্ড আৰু এই হত্যাকাণ্ডৰ স্বীকাৰ হৈছে আকবৰালী। ঘটনাৰ সন্দৰ্ভত আৰক্ষীৰ তদন্ত আৰম্ভ হৈছে যদিও প্ৰকৃত সত্য পিছলৈহে উদঘাটন হ'ব। আপোনাৰতো একো নহয় কেছটোত? আমাৰতো একো নাই। তেতিয়াহ'লে আপুনি কিয় গৈছে? না মই যোৱাৰ এই ইচ্ছাও নাছিলে। হ্যাঁ মই বেলেগক কথা কৈছিলো, তাৰপিছত ৰাইজে ক'লে যে কেইজনমান ক'লে যে কোন কোন ৰাইজে কৈছে নাম কওকচোন। কোনে কোনে আকাবৰ, তাৰ দেউতাক, তাৰ মাক আৰু এই কি কয় সাগৰ পৰিয়ালৰ বাদে বাহিৰা মানুহ কোন বহিছিলে? আকবৰ পৰিয়ালৰ বাহিৰা মানুহ কোন বহিছিলে? বাহিৰা মানুহটো আমি আৰু কোন কোন আৰু কোন আছিলে? আপুনি অকলে নেকি বাহিৰা মানুহ? ও অকলে নহয়, সাগৰ আছিলে আৰু সিহঁতে মানুহ আছিল। ময়ৰাবাৰীৰ পৰা আবুল কাছেমৰ ৰিপৰ্ট, অসম আদিত্য।